Sir, kiba hoise niki? Ek bhoyongkor kando khongotito hoise. My God. Sajan ko lukok apaharno daitto aham mukti khena grahan kuri se jodi tyanuk kiyo apaharan kuri se he somporke etalke eku kua nai. Sok etalke dibru sekhor rashtro uddayan upor kidnapa manujer naam tu poka kua nai. Ahamot apaharnok uddyog hisape loi dhon ghotibo hetuk prashoy diar prashnoi nuthe ami mutote iar dibru birodh kori jam. কাইলৈ পুৰা দৈনিক সংবাদ পেপাৰখনৰ প্ৰচলন বন্ধ কৰা হৈছে এইটো আমাৰ অনুৰোধ বা আদেশ নিৰ্দেশ যিয়ে নাভাবে ভাবক কিন্তু মুঠৰ ওপৰত কাইলৈ পুৰা দৈনিক সংবাদৰ এটা কপিও আপুনি নানিব তিনি বছৰ ধৰি এটা দৰমহাতে কাম কৰি আছো তোমালোকে বিচাৰিলেও দৰমহা বহাই দিব বুলি মোৰ মনে নধৰে মালিক পক্ষই আমাক লৈ এটো কাকতখন প্ৰকাশ কৰিছে মই এতিয়া এজনী ছোৱালীৰ বাপেক বৰ্তমান আমাৰ দেশত শিক্ষা আৰু চিকিৎসাৰ নামত আটাইতকৈ বেছি ধন খৰচ কৰিবলগীয়া হয় আৰু মোৰ ফিনান্সিয়েল দিশটোৰ প্ৰতি লক্ষ্য ৰাখি ছোৱালীজনীৰ ভৱিষ্যতৰ কথা ভাবি মই আপোচ কৰিবলগা হৈছে আজিৰ টিভি চেনেল আৰু বাতৰি কাকতৰ সাংবাদিকসকলে বছৰত এখনো কিতাপ নপঢ়ে তথাপিও আমি এনেকুৱা সাংবাদিকক লৈয়ে বছৰৰ পিছত বছৰ চেনেল আৰু বাতৰি কাকত চলাবলগীয়া হৈছে আমিও চাকৰি বাদ দিব লাগিব যেন পাইছোঁ কৰি বাদ দি কলৈ যাবি সকলোতে একেই পৰিৱেশ অনুমতি নোলোৱাকৈ মোৰ ঘৰত কিয় সোমাইছে আই ভালকৈ চাইছানে চাইছোঁ ছাৰ আৰে আপোনালোকে মোৰ কি কৰি আছে ছাৰ আপোনাক এৰেষ্ট কৰা হৈছে